অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বোলে মানকা চাৰ্লে আহিব, হয় নেকি? হয় নেকি? কথাটো হয়নে? মানে কেলে আহিব? মই এই কথাটো বুজি পোৱা নাই, তেখেত আহিব কিয়? হয়নে? মই অসম বিধানসভাত তেখেতৰ বক্তৃতা শুনিছিলো। তেখেতে কৈছিলে যে ধুবুৰী, মানকাছাৰ, বৰপেটা আৰু গোৱালপাৰালৈ যেতিয়া মই যাওঁ, তেতিয়া সেইখন অসমলৈ যোৱা যেন নালাগে। কৈছিলেনে? কৈছিলেনে নাই? এনেকুৱা লাগে যেন মানকাছাৰ, ধুবুৰী, বৰপেটা আৰু গোৱালপাৰালৈ গ'লে বাংলাদেশলৈ যোৱা যেন লাগে। কৈছিলেনে নাই? কৈছিলেনে নাই? কাইলৈ বোলে অসমৰ মুখ্যমন্ত্ৰীয়ে ভোট বিচাৰি আহিব। কাৰ? বাংলাদেশীৰ ভোট? কাৰ ভোট বিচাৰি আহিব? মই নিজে আচৰিত হওঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে মানকাছাৰত অসমীয়া মানুহ নাই বুলি কৈছে, হয়নে? অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে ধুবুৰীত অসমীয়া মানুহ নাই, হয়নে? অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে গোৱালপাৰাত অসমীয়া মানুহ নাই, হয়নে? অসমৰ মুখ্যমন্ত্ৰীয়ে বিধানসভাত কৈছে যে বৰপেটাত অসমীয়া মানুহ নাই। তেতিয়া জানো মানকাছাৰত কাৰ ভোট বিচাৰি আহিব তেখেত, হয়নে? ন বাংলাদেশী, বিদেশী? ইয়াত মানকাছাৰত বিদেশীয় ভোট দিয়ে নেকি? স্বৰ্গীয় ৰায়, আপোনালোকে নিজে ভাবি চাওক যে এজন মুখ্যমন্ত্ৰীয়ে যেতিয়া এটা অঞ্চলৰ বিষয়ে এনেকৈ কয় যে ধুবুৰীত অসমৰ, অসম থকা ধুবুৰীলৈ গ'লে মোৰ অসমলৈ যোৱা যেন নালাগে, ধুবুৰীলৈ গ'লে মোৰ এনেকুৱা লাগে যে মই বাংলাদেশলৈ গৈছিলোঁ, ধুবুৰীত কেৱল বাংলাদেশী লোকে বসবাস কৰে, হাত চিঙি মাৰি, হয়নে? এই অঞ্চলবিলাকত বাংলাদেশী লোকে বসবাস কৰে, এইবুলি যেতিয়া এজন মুখ্যমন্ত্ৰীয়ে ক'ব, তেতিয়াহ'লে গোটেই অসমখনৰ মানুহে কি বুলি ভাবিব? কি বুলি ভাবিব? উজনি অসমৰ মানুহ যিবিলাক আপোনালোকৰ মানকাছাৰলৈ অহা নাই, যিবিলাক মানুহ হাত চিঙি মাৰিলৈ অহা নাই, যিবিলাক মানুহ কোনোদিন ধুবুৰীলৈ অহা নাই, যিবিলাক মানুহে কোনোদিন বৰপেটা দেখা নাই, যিবিলাক মানুহে কোনোদিন গোৱালপাৰা দেখা নাই, তেখেতসকলে ভাবিব যে গোৱালপাৰা, ধুবুৰী এইবিলাকত কেৱল বিদেশী লোকে বসবাস কৰে, হয়নে? আৰু সেই মানুহবিলাকে যেতিয়া যোৰহাটলৈ যাব, সেই মানুহবিলাক যেতিয়া ডিব্ৰুগড়লৈ যাব, সেই মানুহবিলাক যেতিয়া শিৱসাগৰলৈ যাব, সেই মানুহবিলাক যেতিয়া এই অঞ্চলৰ মানুহবিলাক যেতিয়া গুৱাহাটীলৈ যাব, তেতিয়া কি হ'ব? তেতিয়া সেই অঞ্চলৰ মানুহে এই অঞ্চলৰ মানুহক বিদেশী বুলি তেওঁলোকক টিটকাৰি মাৰিব, বিদেশী বুলি আক্ৰমণ কৰিব, বিদেশী বুলি আধাৰ কাৰ্ড চাব খুজিব আৰু বিদেশী বুলি কাণত ধৰাই ৰাখিব, হয়নে নহয়? আজি যে অসমৰ সংখ্যালঘু ৰাইজে বাৰম্বাৰ উজনি অসমৰ বিভিন্ন ঠাইত গৈ অপমানিত হ'ব লাগে, গুৱাহাটীলৈ গ'লে যে অপমানিত হ'ব লাগে, দিল্লীলৈ গ'লে যে অপমানিত হ'ব লাগে, বেংগালুৰুলৈ গ'লে, কাম কৰিবলৈ গ'লে যে অপমানিত হ'ব লাগে, তাৰ কাৰণে জগৰীয়া কোন? তাৰ কাৰণে জগৰীয়া বিজেপি চৰকাৰ, হয়নে নহয়? চবে মতা নাই, তাৰ কাৰণে জগৰীয়া কোন? তাৰ কাৰণে জগৰীয়া কোন? তাৰ কাৰণে জগৰীয়া কোন? আপোনালোকৰ মানকাছাৰততো কোনো অসমীয়া মানুহেই নাই বুলি কৈছে, আপোনালোকৰ মানকাছাৰততো কেৱল বিদেশী লোকে আছে বুলি কৈছে, বাংলাদেশী লোকে আছে বুলি কৈছে, হয়নে নহয়? হাতৰ মতে কাম কৰক। এতিয়া মই এটা শপত গাই যাম, সংকল্প গ্ৰহণ কৰো যে সাম্প্ৰদায়িক বিজেপি, সাম্প্ৰদায়িক এজিপি আৰু সাম্প্ৰদায়িক এআইডিএফক আমি কোনেও ভোট নিদিওঁ। আমি দেশৰ সংবিধান, ভাৰতৰ গণতন্ত্ৰ,
2034 চনৰ লোকসভা নিৰ্বাচনত আমি বিৰোধী ঐক্যমঞ্চ অথবা ধুবুৰী লোকসভা সমষ্টিটোত ইতিমধ্যে পিকচাৰ ক্লিয়াৰ কৰি দিছে যে ইয়াত বিৰোধী ঐক্যমঞ্চ প্ৰাৰ্থী ৰকিবুল হুছেইন ডাঙৰীয়া বিপুল ভোটত জয়লাভ কৰিব। আমি ৰাইজৰ ছেণ্টিমেণ্ট দেখিছোঁ, আমি ৰাইজৰ ৱেভ দেখিছোঁ, আমি ৰাইজৰ লগত কথা পাতিছোঁ আৰু ৰাইজে একদম সমূহীয়াভাৱে অপেনলি ঘোষণা কৰি দিছে যে এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়া ভোট দিয়া নহ'ব, এইবাৰ অসম গণ পৰিষদ সাম্প্ৰদায়িক বিজেপিৰ লগত থকা অসম গণ পৰিষদ দলক ভোটদান কৰা নহ'ব, এইবাৰ ভাৰতৰ সংবিধান ৰক্ষা কৰিবৰ কাৰণে, ভাৰতৰ গণতন্ত্ৰক ৰক্ষা কৰিবৰ কাৰণে এইবাৰ বিৰোধী ঐক্যমঞ্চ বা ইণ্ডিয়া গোটক ভোটদান কৰা হ'ব। মানে বদৰুদ্দিন আজমলে যদিও কৈ থাকে যে তেখেত বহুত ধনী মানুহ, মই এইবাৰ ইলেকশ্যনৰ যিটো তেওঁৰ শপতনামা সেইটো চালোঁ যে তেওঁ বৰ বেছি ধন নাই, তেওঁ যিমানকেইটা পইচা আছে সেইকেইটা পইচাৰে অখিল গগৈ কিনিব নোৱাৰে। অখিল গগৈ মাথাটো কিনিবৰ কাৰণে তেওঁৰ হাতত বাদ দিয়ক, তেওঁৰ লগত থকা যিমানবিলাক মানুহ আছে সিমানবিলাক মানুহে একেলগে গোটালেও সিমান পইচাৰে অখিল গগৈ কিনিব নোৱাৰে। কথাটো বুজি পাইছেনে? গতিকে মই অতি স্পষ্ট ভাষাৰে কৈছোঁ যে সংখ্যালঘু ৰাইজে বদৰণীত আজমল ডাঙৰীয়াক ইতিমধ্যে তেখেতসকলৰ শত্ৰুৰূপে গণ্য কৰিছে, ইতিমধ্যে সংখ্যালঘু ৰাইজে গম পাইছে যে বদৰুদ্দিন আজমল ডাঙৰীয়াই ইমান দিন ধৰি তেওঁলোকক বেইমানী কৰিলে, তেওঁলোকক গাদ্দাৰী কৰিলে আৰু তেওঁলোকক বিশ্বাসঘাতকতা কৰিলে, সেইকাৰণে এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াক বিদায় দিবৰ কাৰণে তেওঁ গোটেই ৰাইজ ইতিমধ্যে প্ৰস্তুত হৈছে। সেইকাৰণে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ একদম পটাপট খং উঠিছে, তেওঁ কেতিয়াবা সাংবাদিককে মাৰি দিছে তেওঁলোকৰ মানুহে, তেওঁ কেতিয়াবা দলৰ নেতাকে মাৰি দিছে, তেওঁ কেতিয়াবা আকৌ মাইককে ঠেকেচি ভাঙি দিছে। মুঠতে বদৰুদ্দিন আজমল ডাঙৰীয়াই অস্বাভাৱিক আচৰণ কৰা আমি দেখিবলৈ পাইছোঁ। গতিকে বদৰুদ্দিন আজমল ডাঙৰীয়াই যিমানেই যি নকৰক লাগিলে আপোনালোকে খাটাং থাকক যে এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বিদায় হ'ব। 2024 চনত বদৰুদ্দিন আজমল ডাঙৰীয়াৰ AIDF-এ এখনো আসন লোকসভাত নাপায় আৰু 2026 চনত তেওঁলোকৰ এজনো MLA নিজিকে। আৰু মই আপোনালোকক এতিয়া ভৱিষ্যৎবাণী কৰি গৈছোঁ যে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ পাৰ্টীৰ যিবিলাক MLA আছে কেইদিনমানৰ ভিতৰতে সকলোৱে আমাৰ বিৰোধী ঐক্যমঞ্চ বা কংগ্ৰেছত যোগদান কৰিব আৰু যোগদান কৰি আপোনাৰ বদৰুদ্দিন আজমল ডাঙৰীয়া পাৰ্টীটো 2026 চনত সম্পূৰ্ণৰূপে অসমৰ ৰাজনীতিৰ পৰা নাইকিয়া হৈ যাব। মোৰ লাজেই লাগিছে, অসমৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া কাইলৈ মানকাছাৰত ভোট বিচাৰি আহিব বুলি ক'লে মোৰ নিজৰে লাজ লাগিছে। তেখেতৰ যে ইমান চৰম নাই মই ভবাই নাছিলোঁ। তেখেতেতো সদায় কৈ আছিলে যে মানকাছাৰত অকল বিদেশীহে থাকে, তেখেতেতো সদায় কৈ আছিলে যে ধুবুৰী, বৰপেটা আৰু গোৱালপাৰা, মানকাছাৰ ইয়াত অকল বিদেশীহে থাকে, অকল বাংলাদেশীহে থাকে। এতিয়া বাংলাদেশী ভোট বিচাৰি তেওঁ ইয়ালৈ আহিব নেকি? তেওঁতো ইমান দিন ধৰি নিজকে খিলঞ্জীয়া চৰ্দাৰ চৰ্দাৰ বুলি ঘোষণা কৰি আহিছিলে, খিলঞ্জীয়া চৰ্দাৰে এতিয়া তেওঁ ঘোষণা কৰা যে ইয়াত অকল বাংলাদেশী থাকে, সেই বাংলাদেশী ভোট বিচাৰি আহিব? ইমান নিলাজ তেওঁ, বাংলাদেশী ভোট লাগে তেওঁ, বিদেশীৰ ভোট লাগে? মই ভাবোঁ যে তেওঁ যদি চৰম আছে তেওঁ হেলিকপ্টাৰৰ পৰা নামিব নালাগে, দূৰৰ পৰা এনেই ওপৰৰ পৰা ৰাস্তাত মানুহখিনি চাওক আৰু তাৰপিছত তেওঁ ঘৰলৈ ঘূৰি যাওক।